বিষ্ণুৰাভা দিবসৰ দিনটোত ৰাজ্যৰ ভিন্ন স্থানত দেখা গ'ল ব্যাপক কাৰ্যসূচী। বহু অনুষ্ঠান প্ৰতিষ্ঠানে এই অনুষ্ঠানতে কীৰ্তি ছাত্ৰ ছাত্ৰীসকলক সম্বৰ্ধনা জনোৱাৰ লগতে বিশেষ অভিনন্দন অনুষ্ঠানৰো আয়োজন কৰে। বঙাইগাঁও মানিকপুৰতো উচ্চ আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত পৰীক্ষাৰ্থীৰ উত্তীৰ্ণ হোৱা 44গৰাকী কীৰ্তি ছাত্ৰ ছাত্ৰীক সম্বৰ্ধনা জনোৱা হয়। মানিকপুৰৰ নতুন সাহিত্য পৰিষদ আৰু এছ এফ আই উদ্যোগত সৈনিক শিল্পী বিষ্ণুপ্ৰসাদ ৰাভাৰ স্মৃতি দিৱস উপলক্ষে এনেকৈ অভিনন্দন জনালে ছাত্ৰ ছাত্ৰীসকলক আৰু আনন্দিত হৈ পৰিলে ছাত্ৰ ছাত্ৰীসকল। ভৱিষ্যতে তোমাৰ কি হোৱাৰ আশা আছে? মোৰ নাম মোৰ দেউতাৰ নাম মই যিখিনি হাইস্কুল পৰীক্ষা দিব উপলক্ষে ভাৰতীয় ছাত্ৰ পেনেল মানিকপুৰ আঞ্চলিক কমিটি আৰু নতুন সাহিত্য পৰিষদৰ মানিকপুৰ শাখা কমিটিৰ উদ্যোগত যিসকল ছাত্ৰ ছাত্ৰীয়ে এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ মাজ মানিকপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰীক্ষাত ইষ্টাৰ তথা ডিষ্টিংচন পৰীক্ষাৰ্থীৰে উত্তীৰ্ণ হৈছে তেওঁলোকক নিমন্ত্ৰণ দিয়াৰ অৰ্থে সম্বৰ্ধনা দিয়াৰ অৰ্থে আমি অনুষ্ঠান আজি পাতিবলৈ ওলাইছোঁ। আৰু আমি বিগত লক্ষ্য কৰিছোঁ যে আমাৰ এই অনুষ্ঠানত 2011 চনৰ পৰাই অনুষ্ঠিত কৰা হৈছে আৰু 2011 চনৰ পৰাই আমি সুখীদৰে উত্তীৰ্ণ কৃতি ছাত্ৰ ছাত্ৰীক আমি সম্বৰ্ধনা দি আহিছোঁ। আৰু আমি লগতে দেখিছোঁ যে আমাৰ মানিকপুৰ অঞ্চল মানে আগতকৈ বহুতো শিক্ষা দিশত উন্নত হৈছে আৰু আমি এই এছ এফ আই এই আমি শিক্ষিত শিক্ষাৰ্থীৰ জৰিয়তে আমি স্কুল কলেজ বা আমি শিক্ষানুষ্ঠানত বিভিন্ন ধৰণৰ সংগ্ৰাম চলাই আহিছোঁ আৰু ভৱিষ্যতে সংগ্ৰাম চলাই যাম। বঙাইগাঁৱৰ পৰা ইয়াছিন আলীৰ ৰিপৰ্ট, AWM24 নিউজ।